গুৱাহাটীৰ ৰিং ৰোড প্ৰকল্পত কেন্দ্ৰৰ শিলমোহৰ। মেগা প্ৰকল্পৰ বাবে 5,729 কোটি টকা আবণ্টন কেন্দ্ৰৰ। ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মাণ হ'ব আৰু এখন দলং। এই ৰিং ৰোডে সুচল কৰি তুলিব উত্তৰ পূবৰ কেইবাখনো প্ৰধান চহৰৰ পথ যাতায়াত। উত্তৰ পূবৰ দুৱাৰমুখ গুৱাহাটীৰ সৈতে পথ যোগাযোগৰ ক্ষেত্ৰত সূচনা হ'ব নতুন দিগন্তৰ। 121 কিলোমিটাৰ দৈৰ্ঘ্যৰ হ'ব গুৱাহাটী ৰিং ৰোড। মেগা প্ৰকল্প ৰিং ৰোডে সামৰি ল'ব খানাপাৰাৰ পৰা জালুকবাৰীৰ 6-লেনযুক্ত পথ। জালুকবাৰীৰ পৰা বাইহাটা চাৰিআলিলৈ নতুনকৈ নিৰ্মাণ হ'ব 6-লেনযুক্ত পথ। বাইহাটা চাৰিআলিৰ পৰা মান্দাকাটাৰ মাজেৰে চিপাঝাৰৰ কুৰুৱালৈও নিৰ্মাণ হ'ব 6-লেনযুক্ত পথ। কুৰুৱা আৰু নাৰেঙ্গীৰ মাজত ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মাণ হ'ব 3 কিলোমিটাৰ দৈৰ্ঘ্যৰ দলং। 6-লেনযুক্ত হ'ব সোণাপুৰ খানাপাৰা সংযোগী পথ। ৰিং ৰোডত থাকিব কেইবাখনো উড়ন সেতু। ৰিং ৰোড প্ৰকল্পত ব্যয় হ'ব মুঠ 6,797 কোটি টকা। ইয়াৰে কেন্দ্ৰই দিব 5,729 কোটি টকা। ৰাজ্য চৰকাৰে বহন কৰিব বাকীখিনি টকা। শুকুৰবাৰে কেন্দ্ৰীয় কেবিনেটে গ্ৰহণ কৰা এই সিদ্ধান্তৰ পাছতে উৎফুল্লিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। গুৱাহাটী ৰিং ৰোড প্ৰকল্প হ'ব ই 55.54 অৰ্থাৎ 55.54 কিলোমিটাৰ হ'ব। ই বৰ্তমান যিটো গুৱাহাটী নেশ্যনেল হাইৱে আছে তাৰ পৰা চিধা চিধা বাইহাটা চাৰিআলিলৈকে যাব, কিন্তু এই বাইহাটা চাৰিআলিলৈকে যোৱা অংশটো ই 6-লেন হ'ব, অৰ্থাৎ 6-লেনযুক্ত হ'ব, যাতে ট্ৰেফিক কোকৰাঝাৰলৈকেও যাব পাৰে, মঙলদৈ ফাললৈকেও যাব পাৰে। যেতিয়া আমি বাইহাটা চাৰিআলি গৈ পাম, বাইহাটা চাৰিআলিৰ পৰা ই পোনে পোনে কুৰুৱালৈকে যাব। কুৰুৱা আৰু নাৰেঙ্গী চন্দ্ৰপুৰৰ মাজত এখন নতুন ব্ৰহ্মপুত্ৰৰ ওপৰত দলং হ'ব। তাৰপিছত ই আকৌ সোণাপুৰলৈকে আহিব। সোণাপুৰৰ পৰা আকৌ 6-লেন এটা ৰাস্তা, বৰ্তমানৰ ৰাস্তাটোৰ ওপৰতে 6-লেনযুক্ত এটা পথ হ'ব, সি খানাপাৰাত লগ লাগিব। গুৱাহাটী ৰিং ৰোড প্ৰকল্প সম্পূৰ্ণ হ'লে গুৱাহাটীৰ আশে পাশে থকা প্ৰধান ৰাষ্ট্ৰীয় ঘাইপথসমূহত লাঘৱ হ'ব যানজঁটৰ সমস্যা। অসমৰ লগতে শুকুৰবাৰে কেন্দ্ৰীয় কেবিনেটে অনুমোদন জনাইছে দেশৰ পথ পৰিবহণ খণ্ডৰ 8টা বৃহৎ প্ৰকল্প। ইফালে অহা বহাগ বিহুৰ পূৰ্বে মুকলি হ'ব নুনমাটি দীঘলীপুখুৰী পাৰ সংযোগী উড়ন সেতুৰ এটা অংশ। মুকলি হ'ব নুনমাটিৰ পৰা চানমাৰিলৈ যোৱা অংশ। 2026 চনৰ বহাগ বিহুৰ পূৰ্বে সম্পূৰ্ণ হ'ব নুনমাটি দীঘলীপুখুৰী পাৰ সংযোগী উড়ন সেতুখন। দুৰ্গা পূজাত মুকলি হ'ব যোৰহাটৰ উড়ন সেতু। মহাপঞ্চমীৰ দিনা যোৰহাট মেডিকেল কলেজৰ সন্মুখত থকা উড়ন সেতুখন ৰাইজৰ বাবে উৎসৰ্গা কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অহা বহাগ বিহুৰ আগতে নুনমাটি আৰু চানমাৰি ফ্লাইঅভাৰৰ যিটো অংশ, অৰ্থাৎ নুনমাটিৰ পৰা গাড়ী চলালে পোনে পোনে চানমাৰি ফ্লাইঅভাৰত আমি উঠিব পাৰিম আৰু যোৰোদলৈকে ওপৰে ওপৰে গুচি যাব পাৰিম। সেই অংশটো আমি অহা বহাগ বিহুৰ আগতে সম্পূৰ্ণ কৰিম আৰু তাৰ পিছৰ বহাগ বিহুৰ আগতে আমি চানমাৰীৰ পৰা দীঘিলী পুখুৰী অংশটো আমি সমাপ্ত কৰিম। কেমেৰা পাৰ্চন সঞ্জয়ৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।